বৰ্তমানলৈ কিন্তু উখল মাখল পৰিৱেশ বিৰাজমান কৰা নাই দেৱদাৰু নগৰীত। কিন্তু আমি আশা কৰিছোঁ দহ বজাৰ পাছত যেতিয়া ভোটাৰৰ লানিৰ দীঘলীয়া সোঁত বব কটন বিশ্ববিদ্যালয়ত, তাৰ পাছত হয়তো আমি সেই উখল মাখল পৰিৱেশ আমি দেখা পাম। ছাত্ৰ সমাজৰ যদি নিৰ্বাচন বুলি যদি আমি কওঁ, অসমৰ তিনিখন বিশ্ববিদ্যালয় নিৰ্বাচনৰ ওপৰত অসমৰ অসমবাসীৰ লগতে ছাত্ৰ সমাজৰো দৃষ্টি সদায় নিবদ্ধ থাকে। গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু কটন বিশ্ববিদ্যালয়। আৰু দেৱদাৰু নগৰীৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ আজি কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ আজি যি ছাত্ৰ একতা সভাৰ যি আজি সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব, দহ বজাৰ পৰা দুই বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। সমান্তৰালভাৱে ষোল্লটা পদৰ ইতিমধ্যে তিনিজন প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে আৰু তেৰটা পদত ৩৬গৰাকী প্ৰাৰ্থীয়ে আজি নিজৰ যি কপালৰ বাবে আজি যুঁজ দিব যে তেওঁলোক জয়ী হ'ব নে নহয়, তেওঁলোকক যি ছাত্ৰ সমাজে তেওঁলোকক আদৰি লৈছে নে নহয়, এয়া কালি আচলতে নিৰ্ধাৰণ হ'ব। কালি যেতিয়া ভোট বেলট বক্সসমূহ যেতিয়া খোল খাব, আৰু আজি যিহেতু মই ক'লোঁ 5,200 ছাত্ৰ ছাত্ৰীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিব, সমান্তৰালভাৱে সাধাৰণ সম্পাদক পদত তিনিগৰাকী প্ৰাৰ্থী আছে। যদি সেই প্ৰাৰ্থী কেইগৰাকী যদি মই দেখুৱাওঁ, তেতিয়াহ'লে আপোনালোকে দেখা পাব যে জেনেৰেল ছেক্ৰেটেৰীত হৃদয়দীপ গগৈ, কুলদীপ গৌতম শৰ্মা, নীৰৱ হাজৰিকাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। সভাপতি পদত আকাশদ্বীপ কলিতা, জুবেইৰ হাবিব, প্ৰাচুৰ্য সত্য। সমান্তৰালভাৱে ভাইচ প্ৰেচিডেণ্ট উপসভাপতি পদত দৰ্শনা কলিতা, নীলাক্ষী কাকতিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু আন এটা গুৰুত্বপূৰ্ণ পদ, সাংস্কৃতিক সম্পাদক পদত 81 অধিকাৰী হৃদয় কৈলাস আৰু নীলাঞ্জনা বৰাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু যদি মই কওঁ যে তিনিগৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে কিন্তু বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হ'বলৈ সক্ষম হৈছে, সেই লিষ্টখনো ইতিমধ্যে আমাৰ হাতত আহি পৰিছে। এডিটৰ কটন ইউনিয়নৰ বাবে তুহিন কান্যা বৰা, ছেক্ৰেটেৰী ক্ৰিকেট ছেকশ্যনৰ বাবে ভাৰ্গৱ বেজবৰুৱা আৰু ছেক্ৰেটেৰী মাইনৰ গেমছ ছেকশ্যনৰ বাবে পেৰিস্কা ৰাণী বসুমতাৰী ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে তেওঁলোক জয়ী হ'বলৈ সক্ষম হৈছে। আৰু মই যি MCB বিল্ডিঙত বৰ্তমান উপস্থিত আছোঁ, এই MCB বিল্ডিঙত প্ৰায় 7টা ভোটিং ষ্টেচন আছে। এই ভোটিং ষ্টেচনেৰে 5,200 যি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে এই দুৱাৰেৰে প্ৰৱেশ কৰিব। আৰু কটন বিশ্ববিদ্যালয়ৰ অন্য যিসমূহ গেটসমূহ আছে ইতিমধ্যে ভোটিঙৰ বাবে সেইসমূহ ক্ল'জ কৰি দিয়া হৈছে, সেইসমূহত কিন্তু ভোটিং নহ'ব। আৰু ইতিমধ্যে যি ৰিটাৰ্ণিং অফিচাৰে আমাক জানিবলৈ দিয়া হৈছে যে যি 16টা পদৰ যি 13টা পদৰ বাবে আজি যি ভোটাধিকাৰ সাব্যস্ত কৰিব ছাত্ৰ ছাত্ৰীসকলে, তাৰে হয়তো আধা আৱাসৰ আৰু আধা বাহিৰৰ। আৰু ইতিমধ্যে কটন বিশ্ববিদ্যালয়ৰ যি পৰিৱেশ যদি মই দেখুৱাওঁ, মোৰ সৈতে মোৰ সহযোগী কেমেৰাজন সঞ্জয় আছে। বৰ্তমানলৈ কিন্তু ছাত্ৰ ছাত্ৰীৰ সংখ্যা তেনেই তাকৰ, আমি দেখা পোৱা নাই ছাত্ৰ ছাত্ৰী। আৰু হয়তো কেইটামান মুহূৰ্তৰ পাছত ইয়াত ভিৰ হোৱাৰ বতৰো বৰ তাই ভাল নহয়, কিনকিনীয়া বৰষুণ পৰি আছে, কিন্তু ছাত্ৰ ছাত্ৰী দুই এজনৰ বাহিৰে কিন্তু ছাত্ৰ ছাত্ৰী বৰ্তমানলৈ আহি পোৱা নাই। আৰু সমান্তৰালভাৱে যিকেইগৰাকী প্ৰাৰ্থীয়ে এই নিৰ্বাচনত তেওঁলোক অৱতীৰ্ণ হ'ব, তেওঁলোকো বৰ্তমানলৈ ইয়াত তেওঁলোক আহি পোৱা নাই। দহ বজাৰ পিছত হয়তো অলপ অলপকৈ ভিৰ হ'ব, কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে দহ বজাৰ পৰা দুই বজালৈ যি ভোট গ্ৰহণ কৰাৰ এটা সময়সীমা বান্ধি দিয়া হৈছে, অৰ্থাৎ কেৱল 4 ঘণ্টা সময় থাকিব ছাত্ৰ সমাজৰ, যে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ হাতত তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ত আমি দেখা পাইছিলোঁ 9 বজাৰ পৰা 3 বজালৈ তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁলোকক সময় দিয়া হৈছে, অৰ্থাৎ 6 ঘণ্টা সময় তেওঁলোকক দিয়া হৈছে। এতিয়া 4 ঘণ্টা সময় দিয়া হৈছে 10 বজাত, মানিছোঁ 10 বজাত ভোটাধিকাৰ আৰম্ভ এই সময় দিছে, কিন্তু 2 বজাত যে বন্ধ কৰি দিছে, আচলতে 3 বজালৈ যদি সময় দিলেহেঁতেন তেতিয়াহ'লে হয়তো ছাত্ৰ সমাজৰ বাবে কিছু সুবিধা হ'লহেঁতেন। তেতিয়া দেখা পাইছে আপোনালোকে কিনকিনীয়া বৰষুণ পৰি আছে, বৰষুণৰ মাজতে আমি এই পোনপটীয়া সম্প্ৰচাৰ কৰি আছোঁ, আৰু এজনকৈ এতিয়া ছাত্ৰ ছাত্ৰী আহি আছে। এই আপোনালোকে দেখা পাইছে যিসকল শিক্ষকসকলো আহি আছে, সমান্তৰালভাৱে 2 এজনকৈ ছাত্ৰ ছাত্ৰী আহি আছে। আৰু আজি এনেদৰে ভাগ্য নিৰ্ধাৰণ হ'ব যে কটন বিশ্ববিদ্যালয়ৰ পৰা কোন আচলতে জয় হয়, কাৰণ এইখন কটন বিশ্ববিদ্যালয় বাকৰিৰ পৰাই দেশ বিদেশত প্ৰসিদ্ধ হোৱা বহু লোক ওলাইছে, বহু ছাত্ৰ নেতা ওলাইছে, ডাঙৰ ডাঙৰ লোক ওলাইছে। আৰু কটন বিশ্ববিদ্যালয় ছাত্ৰ সমাজৰ এই ছাত্ৰ একতা সভাৰ এইখন নিৰ্বাচনৰ ওপৰত সদায় এনেদৰে ছাত্ৰ সমাজৰ সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকে। সমান্তৰালভাৱে এই বছৰো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। আৰু বিগত 2 সপ্তাহ ধৰি আমি যি ধৰণৰ খবৰ পাইছোঁ যে প্ৰতি বছৰে
কচন কটন বিশ্ববিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰীসকল আছে, বিশেষকৈ আবাসৰ ছাত্ৰ ছাত্ৰীসকল আছে, তেওঁলোকেও গুৱাহাটী বিশ্ববিদ্যালয় বা ডিব্ৰুগড় বিশ্ববিদ্যালয় যিদৰে আবাসত যিধৰণে এটা কেম্পেইনিং চলায়, ঢোলে ডগৰে কেম্পেইনিং চলাইছে, এইবছৰো তেওঁলোকে সেই কেম্পেইনিং চলাই গৈছে। আৰু তাৰ মাজতে আৰু ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে চাগে তেওঁলোকৰ মনত ইতিমধ্যে এটা ধাৰণা লৈ লৈছে যে তেওঁলোকে কোনগৰাকী প্ৰাৰ্থীক তেওঁলোকে আচলতে জয়ী কৰাব। আৰু কটন বিশ্ববিদ্যালয় বুলি কৰিলে সকলোৱে জানে যে অসমৰ আটাই হয়তো আটাইতকৈ উৎকৃষ্ট ছাত্ৰ ছাত্ৰীসকলে কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰে। কটন বিশ্ববিদ্যালয় বৌদ্ধিক সমাজৰ সদায় অভিকেন্দ্ৰ হিচাপে বিবেচিত হৈ আছে। তেনে এক বৌদ্ধিক অভিকেন্দ্ৰৰ যেতিয়া নিৰ্বাচন এটা অনুষ্ঠিত হয়, সেই নিৰ্বাচনৰ ওপৰত স্বাভাৱিকতে সকলোৰে এটা দৃষ্টি নিবদ্ধ হৈ থাকে। আৰু তেনে প্ৰেক্ষাপটত বিগত কিছু সময়ছোৱাত দেখা গৈছে যে গুৱাহাটী বিশ্ববিদ্যালয় কাৰ মাত্ৰ কেইটামান দিন পূৰ্বে দেখা পাইছে গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচনৰ পিছত কিছু অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে। তেনে প্ৰেক্ষাপটত আমি আশাবাদী যে গুৱাহাটী কটন বিশ্ববিদ্যালয় যিহেতু আজি ছাত্ৰ সমাজৰ যিহেতু আজি নিৰ্বাচন আজি অনুষ্ঠিত হ'ব আৰু কালি যি বেলট বক্সসমূহ খুলিব কালি ওলাই পৰিব যে কোন আচলতে জয়ী হৈছে, কোন আচলতে পৰাজয়। আপোনাৰ যদি মনত আছে, ৰাজ্যৰ বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীও কটন বিশ্ববিদ্যালয়ৰ এজন এসময়ৰ ছাত্ৰ আছিল। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীও এসময় কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল। সুৰজিত, সেই সেই কথা বাৰু কটন কোনে পাহৰিব যে কটন বিশ্ববিদ্যালয়ৰ পৰাই আছিল, ওলাইছিলে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। SNBC যি হোষ্টেল আছে, SNBCত তেখেত আছিল বুলি ইতিমধ্যে সকলোৱে জানে। সমান্তৰালভাৱে হিমন্ত বিশ্ব শৰ্মাই তিনিবাৰকৈ সাধাৰণ সম্পাদক পদত জয়ী হ'বলৈ সক্ষম হৈছিলে। আৰু হিমন্ত বিশ্ব শৰ্মাৰ সময়তে হওক বা তাৰ পাছতে হওক, বহুকেইগৰাকী ডাঙৰ ডাঙৰ মিনিষ্টাৰ হওক, ডাঙৰ ডাঙৰ মিনিষ্টাৰ হওক, ডাঙৰ ডাঙৰ MLA হওক, তেওঁলোকে কটন বিশ্ববিদ্যালয়ৰ বাকৰিৰ পৰাই তেওঁলোকে জন্ম হৈছিল। আৰু বিগত সময়ছোৱাত আমি দেখা পাইছোঁ, বিগত দুটা দশকতো যদি আপোনালোকে মন কৰে যে কটন বিশ্ববিদ্যালয়ৰ বাকৰিৰ পৰাই সাধাৰণ সম্পাদক, বিশেষকৈ যিসকল সাধাৰণ সম্পাদক হয়, সাধাৰণ সম্পাদকসকলে কিন্তু অসমৰ বৌদ্ধিক সমাজত হওক বা অসমৰ ৰাজনৈতিক সমাজত হওক কিন্তু এটা বিশেষ স্থান দখল কৰিবলৈ সক্ষম হৈছে। তেনে প্ৰেক্ষাপটত এইবাৰো লক্ষণীয় হ'ব যে আচলতে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ এইবাৰ গাড়ীত আচলতে কোন বহিব। সমান্তৰালভাৱে কিন্তু এইবছৰ আমি দেখা পাইছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজত ছাত্ৰ সন্থাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল, তাত কিন্তু অসম ছাত্ৰ পৰিষদৰ উত্থানটো লক্ষণীয়, ABBVৰ উত্থানটো লক্ষণীয়। সমান্তৰালভাৱে এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচনত কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ যিসকল প্ৰাৰ্থী আছে তেওঁলোকে আশানুৰূপ প্ৰদৰ্শন কৰিবলৈ এইবাৰ নোৱাৰিলে। কিন্তু কটন বিশ্ববিদ্যালয় আগৰ পৰাই দেখা গৈছে যে আচুৰ এটা সাংঘাতিক এটা ভেটি, ইয়াৰ পৰা 1 কিলোমিটাৰো নহ'ব ওচৰতে আছে শ্বহীদ ত্যাগ, য'ত আচুৰ ডাঙৰ ডাঙৰ যিসকল ছাত্ৰ প্ৰতিনিধিসকল আছে, সমুজ্জ্বল ভট্টাচাৰ্যৰ পৰা উৎপল শৰ্মালৈকে, যদি আমি লুৰিণজ্যোতি গগৈৰ সময়লৈকে যদি আমি শংকৰ প্ৰসাদ ৰয়ৰ সময়লৈকে যদি আপুনি যদি উভতি যায়, যদি তপন গগৈলৈকে যায় আপুনি যদি যায়, বা আপুনি যদি অতুল বৰাৰ দিনলৈকে যায়, আপোনালোকে দেখা পাব যে সেইখন শ্বহীদ ন্যাসৰ পৰাই কিন্তু কটন বিশ্ববিদ্যালয়ৰ যি ছাত্ৰ সন্থাৰ যি ছাত্ৰ একতা সভাৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত কিন্তু আশানুৰূপ যি সুন্দৰ প্ৰদৰ্শন আচলতে কৰিবলৈ সক্ষম হৈ আহিছে সৌদ অসম ছাত্ৰ সন্থা। তেনে প্ৰেক্ষাপটত এইবাৰ যিমান দৌৰিলে আমাৰ হাতত খবৰ আহিছে অসম ছাত্ৰ পৰিষদ ACPৰ যি ছাত্ৰ বাহিনী, অসম ছাত্ৰ পৰিষদে এইবাৰ সাংঘাতিক এটা কেম্পেইনিং চলাইছে বুলিও তেওঁলোকে গম পাইছে। সমান্তৰালভাৱে ABBVও যে মনে মনে থাকিব তেনেও ক'ব নোৱাৰি। সমান্তৰালভাৱে লগতে আমি দেখা পাইছোঁ যে বিগত কিছুদিনৰ নিৰ্বাচনত যে কংগ্ৰেছেও অসমত লোকসভা নিৰ্বাচনত সাংঘাতিক এটা ফলাফল কৰিবলৈ সক্ষম হৈছে। তেনে প্ৰেক্ষাপটত NSYৰ চাগে তলে তলে তেওঁলোকে মন্ত্ৰণা নকৰা নহয়। আৰু সমান্তৰালভাৱে আপুনি নুই কৰিব নোৱাৰে সদৌ অসম ছাত্ৰ সন্থাৰ শক্তিক, আৰু সদৌ অসম ছাত্ৰ সন্থাক আজিৰ তাৰিখতো বা যদি আমি অতীতলৈ উভতি যাওঁ বা বৰ্তমানৰ দিনলৈকে, সদৌ অসম ছাত্ৰ সন্থাক কিন্তু কোনেও নুই কৰিব নোৱাৰে। তেনে প্ৰেক্ষাপটত সাংঘাতিক লক্ষণীয় হ'ব যে কোন জয়ী হয় এইবাৰ ছাত্ৰ সন্থাৰ।